গৰমৰ দিনত কাৰেণ্টৰ বিল কমাবলৈ মই মানুহক গছৰ তলত বহিব দিছোঁ। মই কাৰো অপকাৰ কৰিবলৈ যোৱা নাই। মোৰ মন্তব্যই কাৰো অপকাৰ নকৰে। এই মন্তব্য অসম বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীৰ। মই ট্ৰাইবেল মানুহ, কোনে কি কৈছে মই বুজি নাপাওঁ। আনহাতে মই কাকো কাৰেণ্ট ব্যৱহাৰ নকৰিবলৈও নাই কোৱা। এদিন পূৰ্বে বিশ্বজিৎ দৈমাৰীয়ে বিদ্যুতৰ বিল ৰাহি কৰিবলৈ কাৰেণ্ট বন্ধ কৰি গছৰ তলত বহিবলৈ কৈছিল। ইয়াৰ পিছতেই কিন্তু যথেষ্ট সমালোচিত হৈছিল বিশ্বজিৎ দৈমাৰী। এই বিষয়টি সন্দৰ্ভত আজি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে অসম বিধানসভাৰ অধ্যক্ষগৰাকীয়ে। নাই চোৱা, মানে সেইবোৰ যাৰ কাম নাই, সেইটোতো আনে কিবা এটা কৰিলে তাক চোৱা নিয়ম আছে। যাৰ কাম নাই সেইটো গৈ পেলাই কাৰোবাৰ কাম চাই থাকিব। গতিকে আজি মই মোৰ সমষ্টিত ৰাইজক উদ্দেশ্যি, তাৰ লোকেল ৰিপৰ্টাৰো আছে, চবেই আছে, এটা কথাৰ প্ৰসংগত কৈছিলোঁ যে কাৰেণ্টৰ পাৱাৰ বাঢ়িছে। মোক সুধিছে যে কিয় বাঢ়িছে। মই বুজাই কৈছোঁ কি কাৰেণ্টটো তোমাৰ ডিপেণ্ড হয় য'ৰ পৰা কাৰেণ্টটো কিনি আছে চৰকাৰে। গতিকে য'ৰ পৰা কিনি আছে এওঁলোকৰ লগত কি টাৰ্মছ কণ্ডিশ্যন আছে আৰু সেইবোৰৰ নিৰীখটো তেনেকুৱা ধৰণৰ আজি মানে যুগে যুগে চলি আহি আছে। গতিকে সেইটো বিষয়, গতিকে সেইটো ডিপাৰ্টমেণ্টে জানিব গতিকে কিহৰ কাৰণে নিৰীখ বাঢ়িছে। তাৰপিছত তেতিয়া চবে কৈছে এতিয়া মানে যি ধৰণৰ বাঢ়ি গৈ আছে তো দিবতো নোৱাৰিব পইচাটো, তো মানুহ কি কৰিব লাগিব। অলপ কাৰেণ্ট কনজামশ্যনটো আমি যিমান পাৰোঁ আমি কমা, অলপ মেনেজমেণ্ট কৰা, যে আমি আজি বিভিন্ন পাৰ্পাছত আনপ্ৰডাক্টিভ কামত আমি কাৰেণ্ট ইউজ কৰোঁ। গতিকে মাজে সময়ে আমি সেইটো কিবা কৰিব পাৰোঁ নেকি? যেনে বুলি কৈছোঁ, মই বড়ো ল'ৰা, ট্ৰাইবেল ল'ৰা, গাঁৱৰ ল'ৰা, আমাৰ যেনে বুলি কওঁতে মই কৈছোঁ যে আমি আমাৰ গাঁওখনত মাজে সময় ঘৰৰ ভিতৰত এ চি আৰু ফেনত নাথাকি পালে বাহিৰত থকা গছৰ তলতো আমি বহিব পাৰোঁ নেকি, যাৰ পৰা এক ঘণ্টা দুই ঘণ্টা কাৰেণ্ট আমি ব্যৱহাৰৰ পৰা ছেভ কৰিব পাৰোঁ আৰু আমাৰ বিলটো তাৰ পৰা অলপ কম হ'ব পাৰে। সেইটোতো মোৰ জাগা নাই কোনটো ইউনিভাৰ্চেল ট্ৰুথ, চিৰসত্য। গতিকে আপোনালোকে বুঢ়া বয়সলৈকে সেইটো কাৰোবাৰ লগত সুধি থাকিলেই হ'ল যে চিৰসত্যটো সেইটো, তুমি যদি তোমাৰ মতে এটা নিজস্ব মেনেজমেণ্ট নাথাকে তো চব বস্তুৱে তোমাক ক্ষতি কৰিব। তোমাৰ যদি মটৰচাইকেল আছে বুলি যদি ৰাতিপুৱাৰ পৰা আনৰ দুৱাৰে দুৱাৰে মটৰচাইকেল চলাই ঘূৰি থাকে কিমান তেল কনজামশ্যন হ'ব। গতিকে তুমি যদি নিজে নিজৰ মানে অৱস্থাটো চাৰিফালে যদি এডজাষ্ট কৰিব লাগে, নিজস্ব এটা মেনেজমেণ্ট থাকিব লাগে। গতিকে সেইবোৰ কথা কাকো ইনচাল্ট কৰি কোৱা নহয়, বেলেগৰ কাৰণেও কোৱা কথা নহয়। আজিকালি ছ'চিয়েল মিডিয়া, ইণ্টাৰনেট চবেই শুনিব, চবে জানিব, বিভিন্ন মানুহে বিভিন্ন কথা কৈছে। গতিকে যাৰ একো কাম নাথাকে এই মানুহ তাতেই ব্যস্ত থাকিব, ভালেই হ'ল। এই মানুহখিনিৰ মনত কিবা কিবি চিন্তা, বেয়া চিন্তা উদয় হ'লেই হয়, কমচে কম বিশ্বজিৎ দৈমাৰীৰ গছে তলত থকা কথাটো যিটো কাৰোৰ কাৰণে অপকাৰ হ'ব নোৱাৰে এই কথাত ব্যস্ত আছে।